পেচেণ্ট এজন আহিলে কিবা দৰৱ কিনিবলগীয়া হয় নেকি? যোনখিনি পেচেণ্ট আহে তেওঁলোকক আমি গোটেইখিনি বস্তু দিব পাৰোঁ, তেওঁলোকে কিবা দৰৱ কিনিবলগীয়া হয় আছিলে ৰায় আছে তথাপিও কিনিবলগীয়া হয় নেকি? এনে পেচেণ্টক আমি জিজ্ঞেস কাৰণে মই পেচেণ্টৰ লগতো কথা পাতিম আৰু অকল ইয়াত এই বৰ্তমান থকা পেচেণ্টখিনি নহয়, মই বেলেগ পেচেণ্টৰ লগতো কথা পাতিম। আজিৰ দিনটোত চাওক, ডক্টৰ্ছখিনিক যদি আমি বস্তুখিনি দি পেলাই লিচেন টু মি, ডক্টৰ্ছখিনিক যদি সেই পৰ্যাপ্ত পৰিমাণৰ বস্তুখিনি আমি হাতত নিদিওঁ তেওঁলোকে ফাংচন কেনেকৈ কৰিব? ভেক্সিনটো যদি নাই, বাহিৰৰ মানুহ যেতিয়া এজন আহিব তেওঁ নাই বুলি আপোনাৰ টেকনিকেল প্ৰব্লেমটোতো তেওঁ বুজি নাপায়, তেওঁতো ডক্টৰকে ব্লেম কৰিব, উল্টাই ডক্টৰৰ ওপৰতে চিঞৰিব, তো কিয় ভেক্সিনটো আহিব ইমান টাইম লাগিছে? অৰ্ডাৰ কৰোঁতে দেৰি হৈছে তেনেকৈ কৈছোঁ, বাই নেক্সট মানে মানে এপ্ৰিলৰ পিছৰ পৰা চব স্মুথ হৈ যাব বুলি কৈছোঁ। তাৰমানে সেইটোৰ পৰাই হস্পিটেলক অকল ব্লেম কৰিলে লাভ নাই, গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰটো যে এটা এটা হেৰিত চলে বস্তুটো, সেই বস্তুটো আমি চাব লাগিব যে চাপ্লাইটো যদি নাহে তেওঁৰ হাতত বস্তুটো নাথাকিব, হয় না? কেতিয়া আহিলে ইয়াত আপুনি? এই দৰৱ যোনকেইটা আছে আপুনি পালেনে? ক'ত পালে? কিনি আনিছে? কিয় কিনি আনিছে? কেলে নাই এই দৰৱটো? এই এনেকুৱা সাধাৰণ দৰৱ যদি ডাক্তৰ কিনি আনিবলগীয়া হয় কেনেকৈ হ'ব? সেইটোৱেতো গোলমাল ন, কিয় এইটো দৰৱ কেলে নাই? ইমান সাধাৰণ দৰৱটো কেলে নাই? কিয় কিনি আনিব লগা হ'ল? যেন আমাৰ এই স্বাস্থ্য দিৱসৰ জৰিয়তে 6, 7, 8 এইকেইটা দিনত শিক্ষা বিভাগৰ ক্ষেত্ৰত যোনটো গণ উৎসৱ পতা হৈছিলে, সেই গণ উৎসৱৰ পৰা বহুখিনি কৰণীয় কাম ওলাই পৰিছিলে আমাৰ শিক্ষা বিভাগৰ ক্ষেত্ৰত। আমাৰ স্কুল বিলাক যোনবোৰ আছে, এল পি স্কুল, হাইস্কুল ইত্যাদিৰ ক্ষেত্ৰত, এইবাৰ চৰকাৰৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰীদাসে এই সিদ্ধান্ত লৈছে যে হস্পিটেলবিলাকতো বহুত কৰণীয় আছে। আজিৰ দিনটোত পৰিদৰ্শন কৰি মৰাবাৰী চিভিল হস্পিটেল পৰিদৰ্শন কৰি মই এষাৰ কথাই ক'ব বিচাৰোঁ যে এইটো আৰম্ভণি, সেইকাৰণে মই কাকো আঙুলি টোৱাব নিবিচাৰোঁ, যিহেতুকে বহুখিনি কৰণীয় আছিলে। আৰু এই পদক্ষেপৰ পিছত আমি যিখিনি কথা উনুকিয়াই দিম ইয়াৰ সংশ্লিষ্ট বিষয়াবৰ্গসকলে তথা সুপাৰিণ্টেণ্ট ডক্টৰ ডাঙৰীয়াই এই কথাখিনি ভালকৈ জুকিয়াই চাব আৰু যিখিনি কৰণীয় আছে সেই কৰণীয়খিনি যাতে তাৰ ওপৰত তেওঁ খুব বেছি গুৰুত্ব দিব। স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত আজি আমি এখন সমাজ আগবাঢ়িবলৈ স্বাস্থ্য আৰু শিক্ষা এই দুটাৰ ওপৰত খুব বেছি গুৰুত্ব দিব লাগিব। আৰু আপোনালোকে দেখিছে চৰকাৰখনে সেইটোৰ ওপৰত অত্যন্ত বেছি গুৰুত্ব দিছে। এই স্বাস্থ্যসেৱা উৎসৱৰ জৰিয়তে মোৰ দৃঢ় বিশ্বাস যে আমাৰ প্ৰতিটো স্বাস্থ্য বিভাগত যিখিনি কৰণীয় আছে জল জল পটপটকৈ ওলাই পৰিব আৰু আমি সেইখিনি কামৰ ওপৰত গুৰুত্ব দিম। ডাক্তৰসকলৰ লগত মিলি
স্বাস্থ্য বিভাগৰ লগত মিলি প্ৰশাসনে একেলগে মিলি সেইখিনি কাম আমি কৰিবলৈ প্ৰতিশ্ৰুতিবদ্ধ আৰু সেইখিনি আমি কৰিব লাগিব। খাদ্য নামত যিখিনি টকা আহে মৰিয়াবাৰী হস্পিটেলত মানে সৎ হিচাপে ব্যৱহাৰ হোৱা নাই বুলি এটা অভিযোগ পাইছোঁ আজি। ধৰি লওক অভিযোগ এটাই নহয়, এখন যেতিয়া আমি প্ৰকল্প এটা আৰম্ভ কৰোঁ, যেতিয়া আমি যিকোনো এটা অভিযান আৰম্ভ কৰোঁ তাত বহুতো ভুল কথা ওলাই পৰাটো স্বাভাৱিক, আৰু এই প্ৰচেষ্টা চৰকাৰৰ তৰফৰ পৰা হাতত এইকাৰণে লোৱা হৈছে যাতে এই গোটেই কথাবোৰ যাতে সমাজৰ সন্মুখত জলজল পটপটকৈ ওলাই পৰে। আজি আমি সমাজৰ লগত, আমি সংবাদ মাধ্যমৰ লগত কথা পাতিছোঁ, তেওঁলোকে বহুখিনি কথা উনুকিয়াই দিছে, তাৰে ভিতৰত যোনখিনি কথা আমি কৰিব পাৰি অকণমান সময় লাগিব, হঠাতে গোটেইখিনি বস্তু আমি বদলাই পেলাব নোৱাৰোঁ, কিন্তু কিছুমান ইংৰাজীতে কয় লো হেঙিং ফ্ৰুটছ, এনেকুৱা কিছুমান কথা আছে। এতিয়া হস্পিটেলৰ বাতাৱৰণটো খুব চাফ চিকুণকৈ ৰখাটো, বা আজি ডাক্তৰ ডাঙৰীয়াই কৈছে যে তেওঁ যদি কম্বল দিয়ে বা তেওঁ যদি বেডশ্বীট দিয়ে, সেইখিনি আমাৰ গঞা ৰাইজে কিছুমানে বুজি নাপায়, তেওঁলোকে নিজৰ বুলি ভাবি লৈ যায়। সেই তেওঁ যদি বেডশ্বীট দিয়ে সেইখিনি আমাৰ গঞা ৰাইজে কিছুমানে বুজি নাপায়, তেওঁলোকে নিজৰ বুলি ভাবি লৈ যায়, সেইটো এটা প্ৰত্যাহ্বান। সেইকাৰণে অকল মই ডাক্তৰজনক বা প্ৰশাসনক মই ব্লেম কৰিব নিবিচাৰিম, মই এটা কথা ক'ম যে কৰণীয় বহুত আছে, আমি একেলগে মিলি কৰিব লাগিব। আৰু সদায় এটা কথা, আমি এজন মানুহক আঙুলি টোৱাই হয়তো খুব বেয়াকৈ কথা ক'লে আমি ভাবোঁ যে কথা কামখিনি হৈ যাব, কিন্তু প্ৰকৃততে সমাজখন বা প্ৰশাসনৰ তৰফৰ পৰা আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দায়িত্ব হৈছে কেনেকৈ মিলি আমি সেই কামখিনি কৰিব পাৰিম। আজি এজন মানুহক গুচাই দিলে বা এজন মানুহৰ ওপৰত খুব কঠোৰভাৱে আমি ব্যৱস্থা ল'লেই যে সমস্যাৰ সমাধান হ'ব সেইটো নহয়। আমি চাব লাগিব, প্ৰথমতে চান্স দিব লাগিব, যদি দেখিছোঁ যে সেই মানুহজনে চান্স দিয়াৰ পিছতো, গোটেইখিনি উনুকিয়াই দিয়াৰ পিছতো আজি প্ৰশাসনে যদি ভালকৈ কাম কৰা নাই, বা যিখিনি সংশ্লিষ্ট বিষয়াবৰ্গ এই বিভাগটোৰ লগত জড়িত যিখিনি নাৰ্ছ আছে, যিখিনি কৰ্মী আছে, তেওঁলোকে যদি ভালকৈ কৰা নাই, ব্যৱহাৰ যদি ভালকৈ কৰা নাই, আজি এই উৎসৱৰ মূল উদ্দেশ্যটো কি, যে নেশ্যনেল যোনটো আমাৰ এভাৰেজ, আজি ভাৰতবৰ্ষৰ হেৰি যোনটো আমি ইণ্ডিয়ান পাব্লিক হেলথ চাৰ্ভিচ ষ্টেণ্ডাৰ্ড যোনটো, সেই ষ্টেণ্ডাৰ্ডৰ আজি ইয়াত যোনখিনি আমাৰ মূল্যাংকন কৰা হ'ব সেইখিনি আমি নেশ্যনেল এভাৰেজৰ লগত আমি মিলাই পেলাই চাম। তেতিয়া যেতিয়া আমি মিলাম, এই কথাখিনি ওলাই পৰিব আমি কিমান পিছ পৰি আছোঁ আৰু কি আছে কি নাই। আৰু এইবাৰে ধৰি লওক মৈৰাবাৰী হস্পিটেলখনৰ যেতিয়া আমি মূল্যাংকন কৰিম, তেতিয়াহ'লে এটা কথা মই আৰম্ভণিতে কৈছোঁ যে আমি ফাৰ্ষ্ট হওঁ, ছেকেণ্ড হওঁ, থাৰ্ড হওঁ, আজি হয়তো মৰিগাঁও অঞ্চলৰ আমাৰ কিছুমান হস্পিটেল আমি হয়তো লাষ্টো হ'ব পাৰোঁ, কিন্তু এই লাষ্টক ফাৰ্ষ্ট কৰিবলৈ গৈ আমি মিছা কথা যাতে আমি নকওঁ। মই প্ৰতিগৰাকী ইভালুৱেটৰক এটাই অনুৰোধ কৰিছোঁ, তেওঁলোকে যাতে সেইখিনি আমাক উনুকিয়াই দিয়ে, সেইখিনি উনুকিয়াই দিলে আমাক যদি দেখুৱাই দিয়ে তেতিয়া আমি ক'ত আমি সংশোধন কৰিব লাগে, ক'ত কি কাম কৰিব লাগে আমি গম পাম। আৰু মোৰ উপায়ুক্তজন হিচাপে মই এষাৰ কথাই কওঁ যে এটা টীম হিচাপে লৈ লৈছে, সেই পদক্ষেপৰ জৰিয়তে আমি অনাগত দিনত যদি আমি তাৰ এই আমি ৰিজাল্ট আমি যদি ভাল নাপাওঁ, আমি যদি দেখিছোঁ যে প্ৰকৃততে এইটো কৰি অহা যেতিয়া আমাৰ যোনটো উৎসৱ হ'ব বা অহা প্ৰতি দুমাহ, তিনিমাহ, চাৰিমাহ, ছমাহৰ ভিতৰত আমাৰ নতুন নতুন আমি তাত ডেভেলপমেণ্ট দেখিব লাগিব, আৰু সেই ডেভেলপমেণ্টখিনি যদি আমি দেখিছোঁ তেতিয়াহ'লে জানিম যে আমি প্ৰকৃততে উপকৃত হৈছোঁ আৰু এখন এখন কনচিয়াছ আৰু এখন এনেধৰণৰ সজাগ এখন হস্পিটেল য'ত হস্পিটেলৰ প্ৰশাসনেও গুৰুত্ব সহকাৰে সেই বস্তুখিনি লৈছে। ডাক্তৰসকল প্ৰেজেণ্ট থাকে নে নাই, ইয়াত হেৰি থাকে নে নাই, সেইটো সমাজখনে ক'ব, আৰু তাত তাৰ বাবে আমি সদায় প্ৰশাসনৰ তৰফৰ পৰা আমি প্ৰস্তুত আছোঁ, কোন আছে কোন নাই, ইয়াত যদি সময়মতে ডাক্তৰক নাপায়, কিবা কথাত হয়তো এনেকুৱা হ'ব পাৰে এজন মানুহ আহিছে সেইটো সময়ত ডাক্তৰজনক পোৱা নাই, কিন্তু একেবাৰে যদি পোৱা নাই সেইটোও ওলাই পৰিব সেইটো, আৰু তাৰ বাবে এই উৎসৱৰ জৰিয়তে আমি সজাগ হ'ম, ৰাইজ সজাগ হ'ব। এতিয়ালৈকে ৰাইজে জনা নাছিলে যে এনেধৰণৰ যদি কিবা এটা হয় ক'ত কমপ্লেইন দিব লাগে, আজি ৰাইজে গম পাব, সংবাদ মাধ্যমৰ জৰিয়তে এইখিনি কথা অতি ৰাইজ অৱগত হ'ব, আৰু ৰাইজে যেতিয়া আমাক জনাব তাৰ বিপৰীতে আমি কি একশ্যন ল'ব লাগে আমি নিশ্চয় ল'ম। আৰু আহক, মই এটাই অনুৰোধ কৰিব বিচাৰোঁ, সকলোৱে সমাজখন, আমি সংবাদ মাধ্যম হওক, আমাৰ এই ৰাইজ হওক, আমাৰ জনতা হওক, আমাৰ যিখিনি চিটিজেনছ আছে, নাগৰিক আৰু প্ৰশাসন, আমি একেলগে মিলি আমাৰ অনুষ্ঠানটো কেনেধৰণে ভাল কৰিব পাৰোঁ সেই প্ৰচেষ্টাত লাগোঁ, আমি এটা ব্লেম গেমত যাতে নালাগোঁ। ধন্যবাদ ছাৰ। স্বাস্থ্য বিভাগৰ গুণোৎসৱটো প্ৰত্যেক বছৰতে হ'ব নেকি? প্ৰত্যেক বছৰতে হ'ব, আৰু এইবাৰ আমি